নমস্কাৰ ইনাৰ কিটচেনত আপোনালোক স্বাগতম জনাইছোঁ আজি মই এটা নতুন ৰেচিপি লৈ আহিছোঁ সেই ৰেচিপিটো হৈছে মাছততো বহুত আঞ্জা আপোনালোক খাইছেয়ে মই এটা মাছৰ মূৰৰ ৰেচিপি বনাওঁ মাছৰ চাটনি বনাব লাগিলে মাছৰে ফুলবিলাক পেলাই দিব লাগিব ফুলত বহুত বীজাণু থাকে আপোনাৰ দেখিব পাইছে মই ফুল ফুলবিলাক পেলাই দি আছোঁ মাছৰ মূৰটো আপোনালোকে ফুলবিলাক পেলাই সেদি পৰিষ্কাৰ ধুই ল'ব আপোনালোকে ভালদৰে গৰম কৰি ল'ব তেতিয়াহে মাছটো ভাজি ভাল লাগিব এতিয়া গৰম হৈ গৈছে আৰু মাছৰ মূৰটো তেনেকৈ নিমখ আৰু হালধিটো সানি ল'ব মাছৰ মথু আপোনালোকে ভালদৰে ভাঙি ল'ব তেতিয়া ভজাত সুবিধা হ'ব আৰু চাকনি কৰাটো ভাল হ'ব মাছৰ মথু ভজা হৈ গ'ল আপোনালোকৰ এতিয়া চাকনিত কেনেকৈ বনাই আপোনাক দেখুৱাই আছোঁ আহকচোন চাকনি বনোৱাৰ আগতে মই আদা নহৰু পিচি লৈছোঁ আপোনালোকে দেখিছে মই মাছটো পাতাত বতিছোঁ আৰু আপোনালোকে ঘৰতো মিক্সি থাকেই মিক্সিতো বটিব পাৰে আপোনালোকে আৰু মাছটো গৰমে গৰমে বটিব নহ'লে বতাত অসুবিধা হয় মই চাটনীত সাতোটা জ্বালা লৈছোঁ আৰু মই জ্বালা খাই বেছি ভাল পাওঁ আপোনালোকে আপোনাৰ সোৱাদ অনুসৰি জ্বালাটো ল'ব তেতিয়া খাই আপোনালোকে ভাল পাব মোৰ চাটনিটো তৈয়াৰ হৈয়ে গ'ল আপোনালোকে দেখিব পাইছেয়ে আৰু চাটনিটোত কি কি বস্তু লাগে আপোনালোক মই কৈ দিছোঁ মাছৰ মূৰা লাগিব তাৰপিছত জলকীয়া নিমখ হালধি তেল আদা নহৰু এই অকণমান বস্তুদি আপোনালোকে অতি সহজতে বনাব পাৰিব মোৰ ভিডিঅ'টো আপোনালোকে চালেইটো আৰু এতিয়া ভাল লাগিছে যে লাইক কৰিব কমেণ্ট কৰিব লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব